এ ধন কলিমতি ৰঙালী পাই পূজাহি চৰাইদেউ লৈছিলে ঠাই বিহু বৰ তলতে সেৱা জনাই কলিয়া বৰতে ললে গৈ ধানৈ কলিয়া মনৈ বলিয়া চয়াঙৰালিয়ে ৰঙৰে ৰঙালী থৈ গ'ল বিহুতি আমি হবে মিলি দুবৰি গছকি ওচৰি গাবৰে হ'ল সমনীয়া অকুয়া দেৱতা আঁতৰি গ'ল এ ধৰ কলিমতি ৰঙালী পাই পূজাই আহি চৰাইদেউ লৈছিলে ঠাই বিহু বৰ তলতে সেৱা জনাই কলিয়া বৰতে ললে গৈ ঠাই বহাগী বাই ঐ বহাগী বাই বৰদৈচিলা আহিছে মেঘে ঢোল বাই কি ফুল ফুলিলে জকে মকাই হুঁচৰি গাওঁতে ৰাতিপুৱা ন পানী ফুটিলে ৰং মনৈ মেটেকা উঠিলে ৰঙিলি ঐ বিহুখনি সামৰি নাঙঠিলৈ খেতি ধৰিবলে হ'লে না ঐ খেতি ধৰিবলে হ'লে না ঐ নাম তই হৰি এলাই মাজে মাজে ঐ লফাৰুয়ে গ'লো ঐ কুকুৰাই খুচৰি খাই ঐ কুকুৰাই খুচৰি খাই এবছৰৰ বিহু পাই এ ধেমালি কৰিছো ঐ আমাক নধৰিব দাই প্ৰথম ৰাজধানী চৰাইদেউ উজনি শুনিছানে হে দাহ বান্ধৈ নদা দেশৰ কাহিনী ভাকাই পাৰে হৈ স্বৰ্গদেউ চুকা ভাই সমাৰত ললেহি ঠাই অ দিশ পাৰে পাৰে ঐয়াঙে দৈয়াঙে
ৰাজধানী বিচাৰি যা ঐ নাম ৰূপী পাম শিমলুগুৰি হাবুঙতো আছিলে বহুদিন ধৰি লাংকুৰি দেওহালত ঘূৰা বলি দি চুন্দে পুজিলে ফুৰা নুমৰ নীতি ঐনেহে মইনা হাতলৈ চে মানে উখকৈ পাহাৰে হেৰা বান্ধৈ ৰাই মানে জিলিকি থকা হেৰা বান্ধৈ দৈ মানে ধুনীয়া চহৰ হেৰা বান্ধৈ এয়াই আমাৰ চৰাইদেউ এয়াই আমাৰ চৰাইদেউ চহৰ শিলা কুটি শিলৰে হাকু এনেহেন বিহুতে লহৰি নেখেলি কেনেকৈ থাকো গায়ন নৱৰ ধেমালি চাঙাই বাৰী লহৰি নেখেলি কেনেকৈ থাকো মণিৰাম গৈছিলে বঙালৰ দেশলৈ ৰংপুৰত মাৰিলে হাঁচি মণিৰামৰ কপালৰে কালৈখন লাগিলে দিলে জোৰে হাতত ফাঁচি ৰৈতি কলৈ যাওঁ কি কৰো লাগে ৰৈতি কতে সোমাই মৰো লাগে ৰৈতি চেৰেং বেৰেং লাগিছে গা টঙালি বান্ধি লৈ ওলালি বোলা যাৱা গুৱাই অতীত ঘুঁৱৰাই হাততে হেংদাং লো পদূলি দিলো গৈ যাক এ গুৰুক সেৱা কৰি বিহুলৈ ওলালো কিনো দেও লাগিছে গা বহাগৰ বিহুতি আহিলে যেতিয়া এ গুৰু গোসাঁই নাথাকে গাতে মুটে তিয়া বহাগৰ বিহুতি আহিলে যেতিয়া গুৰু গোসাঁই নাথাকে গাতে মুটে তিয়া কুলিকে টেকিয়ে কান্দেহি নাই বিনাই মুখ ধৰি ৰাখিবলৈ কাৰোৰে সাধ্য নাই কুলিকে টেকিয়ে কান্দেহি নাই বিনাই মুখ ধৰি ৰাখিবলৈ কাৰোৰে সাধ্য নাই ঢোলে তালে লগাই মাত এ পেপাৰ নুৱমীয়াৰ মাত এ ঢোলে তালে লগাই মাত পেপাৰ নুৱমীয়াৰ গাত বিহু নুৱৈ লম্ভিলে গা
পেহিও আহিলে ৰঙালী ঐ বান্ধিলো টঙালী ঐ ঢোল পেপাই লগা লেঐ মাত এহায় আজিৰ বিহু তলিত নাচা হালি জালি ঐ দেহা মন পৰিবহা হাউনৰ পথাৰত মৰম কণ খালে নুবাহি থাকোঁতে চেৰেং চেৰেং কৰি মৰম কণ তোমালৈ মনত পৰে একাচি ৰুৱা বৰা দি দেহা তোমাৰ বাঢ়িলে আজি বিহু তলিতে মোৰেনো মন হৰিলে এইবাৰ বহাগত মৰম কণ লগৰী হবানে মোৰে ভঙা পজাত মৰম কণ লখিমী হবানে হবানে ঐ লখিমী তুমি হবানে ঐ লখিমী হবানে ঐ লখিমী তুমি যুঁজতে গুণাম মইনা মাটি খাই মৰিলে মইনা মাটি খাই মৰিলে মইনা তাৰে নুকাটি ললোহি আজি হুতলিত মইনা বজাই দিয়া পেপাটি মইনা বজাই দিয়া পেপাটি মইনা ৰৈ নোজক বিহুৰে চি
মঞ্জা পিহিলা মাটি জপা দি মোৰে মঞ্জা পিহিলা দৈ গাখীৰ নহ'লা টেকেলি ভৰাবলৈ তিয়ঁহ নহ'লা গোটে গোটে খাবলৈ কি ৰখিলা পগলা কৰিলা মোৰ দৰে ডেকা হাতী কিয়নো ঠগিলা তুমি শপতত শুনিছো বদেৱ ফুলতি ফুলত হাতী গুৰা বাছেটৰ দাইটি তাৰে খনি লগতে গুৱাহাপাত ৰূপে কুৰি লাগে মাননি ৰাঙলি শৰাইখন সজালৈ আনকৈ বিহুৱা ধৰখি মা বিহুৱা ধৰখি মা পৰ কৰি ৰাতি পাৰে হ'ব আমাৰ বিহু নাম নাই ৰাতি পৰে পুৰুলি আমাৰ বিহু ভাঙো টানা নাহৰ টগ খুলিলে কুলিয়ে বিনালে নাচনি আছা ধুলে গুমাই পেপাই কি বিহু বিহু লাগিছে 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 লাহে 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 ঐ বিহু কোনে ঢালে আহে বিহু কোনে ঢালে আহে পূবে বা পশ্চিমে উত্তৰে দক্ষিণে বিহু চাৰি ঢালে আহে বিহু চাৰি ঢালে আহে পথাৰতে এডমাই খালে বাম আয়ে ৰান্ধি দিয়ায়ে এডমাই কিমান খাম বাৰিষা পথাৰতে এডমাই খালে বাম আয়ে ৰান্ধি দিয়ায়ে এডমাই কিমান খাম বাইচোতাল হাৰুটা কোনো নাই পৰাই হাৰে সদায় বাইচোতাল হাৰুটা কোনো নাই পৰাই হাৰে হ'ব ইমানকৈ বেদনা নেলাগে মোৰ নাচনি এবেলি বিহুতে সবানে মোৰ লগৰী মোৰেনো ঘৰ শুৱনি কৰি
নাচনি মাজতে কি চৰাই ৰিঙিয়াই কিয় বাৰু ৰিঙিয়াই তোৰ মনৰ ভিতৰত কোনে বাৰু জুমি চাই কিয় বাৰু জুমি চাই ঐ নাচনি নাচনি তোৰ মনৰে ভিতৰত ঐ কাৰেনো ছবি তোৰ মনৰে কথাবোৰ তই নোকোৱা নহলি মনো
নাইতি বিহু সুৰে ফাকি গাছে নাই মনাই বিহু সুৰে ফাকি গা ৰং ঢালি ৰঙলি বহাগৰে বিহুতি ধুলে টকা পেপাতিবা ও সে নাই মনাই বিহু সুৰে ফাকি গাছে নাই মনাই বিহু সুৰে ফাকি গা সতে গয়ে গয়ে ও আইতা ঝিলমিল কেঁচা ফুল বহাগে পালেহি ও আইতা ঝিলমিল কেঁচা ফুল ফুলিলে ভেবেলি লতা আইতা কেঁচা ফুল ঝিলমিল কেঁচা ফুল ঝিলমিল কেঁচা ফুল মুকুতা বৰষে গান ভৰুৰ হাততে যে এটুকা জিলিকে খোপা দে কেতেকীৰ পাহিছে নাই মনাই ঐ বিহু সুৰে ফাকি গাছে নাই মনাই ঐ বিহু সুৰে ফাকি গা মহৰে ধুনীয়া কাকুৰি শিঙীয়া ছাগলীৰ ধুনীয়া পেঠা চেনাইৰে ধুনীয়া মাগুৰ বৰণীয়া শৰীৰত লগালি বেঠা লগৰী ৰৈ ধেমালি কৰো লগৰী ৰৈ ধেমালি কৰো আইকে ফাঁকি দি বিহুলৈ আহিলো ঐ বোপাকে ফাঁকি দি বিহুলৈ আহিলো হাই হাই ঐ চেনাই মোৰ চেৰেকি আৰু ঐ বুলি জেংখৰি লুৰুংগৈ খৰি একোচা এইজনী বল জেংখৰি লুৰুংগৈ বল খৰি একোচা বিৰিতি নেভাগে বিৰিতি নিচিগে বিৰিতি নপৰে খৰি যতে আচলতে আমাৰ এই কুমাৰপুৰ অঞ্চলটো গুৱাহাটীৰ এটা প্ৰধান অঞ্চল আছিলে অসমৰ দ্বিতীয়খন যদি মঞ্চ বিহু কোৱা হয় ভৰলুমুখ বিহুতলীখন কোৱা হয় আৰু তাৰ কাষতে কুমাৰপুৰাত এতিয়া এনেকুৱা আপুনি ঠিকেই কৈছে যে এটা যান্ত্ৰিকতাৰে পৰিপূৰ্ণ এটা অঞ্চল ইয়াত বিভিন্ন ধৰণৰ জনগোষ্ঠী আৰু আহি ইয়াত স্থাপি লৈছেহি আমাৰ নতুন প্ৰজন্মও আহিছে কিন্তু তেওঁলোকৰ মাজত আমাৰ এই বিহু সংস্কৃতিটো এটা স্বাভিমানৰ প্ৰতীক আমি এই অসমৰ বিভিন্ন জনগোষ্ঠীৰ যিখিনি সাংস্কৃতিক আমাৰ বৰ্ণাঢ্য সংস্কৃতি আছে সেইখিনি যাতে আমি দাঙি ধৰিব পাৰোঁ তাৰ কাৰণে আমি এই বিহু এখন দিয়াৰ আয়োজন কৰিছোঁ যাতে আমাৰ নতুন প্ৰজন্ম পাৰ লগতে আমাৰ মাজত অহা বিভিন্ন জাতি জনজাতি বা বিভিন্ন ধৰ্ম সংস্কৃতি ভাষা ভাষী সকলোৱে যাতে আমাৰ অসমীয়া যিটো স্বাভিমানী সংস্কৃতি সেইটো যাতে বুজি পায় তাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ
কিমান বছৰৰ পৰা আচলতে আয়োজন আচলতে এইটো আমাৰ প্ৰথম বছৰ বুলি ক'ব লাগিব আমাৰ এই কুমাৰপাৰা আঞ্চলিক উন্নয়ন সমিতিৰ এই বিহু যি ভাবে কিন্তু আমাৰ এই অনুষ্ঠানটো আমি ভাবিছোঁ আগলৈ আমি চলাই লৈ যাব পাৰিম শিৱসাগৰ চৰাইদেউৰ পৰা সেইটো এটা কথা কাৰণ কিয় আমাৰ এতিয়া সঁচাসচি বিহু বুলি ক'বলৈ হ'লে আমাৰ গুৱাহাটী মহানগৰ আপুনি যেনেকৈ কৈছে কংক্ৰিটৰ আমি জংঘলত থাকোঁ গতিকে যিটো প্ৰকৃত শুদ্ধ বিহু সেই বিহুটো চাবলৈ আমাৰ বহুতে সুযোগ পোৱা নাই গতিকে আমাৰ আজি এই অনুষ্ঠানত চৰাইদেউৰ সমন্বয় দল চৰাইদেউৰ পৰা তেওঁলোকৰ দলটো আহি বিহু হুঁচৰি প্ৰদৰ্শন কৰিলে যিটোৱে আমাক আপ্লুত কৰিলে আৰু গোটেই কুমাৰপাৰা অঞ্চলৰ ৰাইজে ইয়াত আশীৰ্বাদ ল'লে যিটোৱে এটা পবিত্ৰ আৰু স্বাভিমানী যিটো গৌৰৱবোধ সেই গৌৰৱবোধ জাগ্ৰত কৰা যেন অনুভৱ হৈছে